এনেকুৱা এটা সিলভাৰ প্লে বটন পাইছে আমাৰ লাইফ ইন 4G যিটো চেনেল আছে সেই চেনেলটোৱে আপোনালোকে নিশ্চয় জানে এই চেনেলটোৰ বিষয়েও গতিকে তথাপিও যদি নাজানে আমি তেওঁৰ বিষয়ে বহুখিনি কথা জানিম আৰু লগতে ইউটিউবৰ লগত জড়িত আমি সকলোখিনি কথা জানিম যে তেওঁ আজি যে এই যে 1 লাখৰ ওপৰত যে তেওঁ ছাবস্ক্রাইবাৰ কৰিলে কেনেকৈ কৰিলে কেনেকৈ তেওঁ গ্ৰোথ কৰিলে কেনেকৈ ডিমটিভেট হৈ থাকিলে আৰু বহুতো কথা আপোনালোকে বহুত যথেষ্ট কথা আপোনালোকে শিকিব পাৰিব যদি আপুনি এজন ইউটিউবাৰ হয় গতিকে আহকচোন আমি প্ৰথমতে তেওঁৰ পৰা কিছু কথা জানি লওঁ প্ৰথমতে তেওঁক সুধিম যে তেওঁ নাম কি আৰু তেওঁৰ ঘৰ ক'ত আৰু তেওঁ কেনেকৈ ইউটিউব চেনেলটো ষ্টাৰ্ট কৰিলে নমস্কাৰ মোৰ নাম ৰবি খান আৰু মোৰ ঘৰ মৰিগাঁৱৰ নগাবান্ধাত একচুৱেলি মই ইউটিউবত ষ্টাৰ্ট কৰিছিলোঁ ইউটিউবত ভিডিঅ' দিয়া ষ্টাৰ্ট কৰিছিলোঁ 2017ৰ আগষ্টৰ 28 তাৰিখমানত মই ষ্টাৰ্ট কৰিছিলোঁ তো কেনেকৈ ষ্টাৰ্ট কৰিছিলোঁ সেইটো বেচিকেলি ক'ব গ'লে মই তেনেকৈ একো ভাবি পেলাই ষ্টাৰ্ট কৰা নাছিলোঁ তেতিয়া মই অলপ ডিপ্ৰেশ্যনত আছিলোঁ তো মই মানে ফ্ৰী টাইম মোৰ বহুত মানে ফ্ৰী আছিলোঁ তো আৰু কিবা এটা প্ৰব্লেমৰ কাৰণে মই ডিপ্ৰেশ্যনত আছিলোঁ তো সেই ফ্ৰী টাইমখিনিত যাতে কিবা এটা কৰোঁ বনাবলৈ ট্ৰাই কৰিছিলোঁ আৰু যিটোৰ ওপৰত ডিপ্ৰেশ্যনত আছিলোঁ সেইটোৰ ওপৰতে মই কিবা এটা মানে বনাবলৈ ট্ৰাই কৰিছিলোঁ তেনেকৈ দি থাকিলোঁ মানুহে লাহে লাহে ছাবস্ক্ৰাইব কৰিছে তো তাৰপিছত এটা নিচা হৈ গ'ল মোৰ এটা নিচা হৈ গ'ল পেচা নহয় মোৰ নিচা এটা হৈ গ'ল বনাবলৈ তো মানুহে ছাপোর্ট কৰিছে যেতিয়া তেতিয়া এটা নিচা হৈ গ'ল তেনেকৈ বনাই গৈ থাকিলোঁ আপোনালোকে গম পালে যে আপোনালোকে যদি মনত যদি ইচ্ছা এটা কৰে তেনেহ'লে সেই কামটো নিশ্চয় কৰিব পাৰে যদি আপোনালোকে ভাবে যে নতুনকৈ এটা ইউটিউব চেনেল খুলি আজিও যদি আপোনালোকে ভাবে ষ্টাৰ্ট কৰোঁ বুলি তেনেহ'লে আপুনি আজিও ষ্টাৰ্ট কৰিব পাৰে আপুনি এটা নতুনকৈ ইউটিউব চেনেল প্ৰথমতে সুধিম আমিতো অলৰেডি তেওঁৰ বিষয়ে গমেই পালোঁ এতিয়া তেওঁক সুধিম যে চাওক যেতিয়া তেওঁ ষ্টাৰ্ট কৰিছিলে সেইখিনি সময়তো ইমান বেছি ভাল দামী মোবাইল নাছিলে বা তুমি এতিয়াও নাই যি নহওক এতিয়া বাৰু যি কি নহওক আছে মই জানো এটলিষ্ট এতিয়াও নাই ভিডিঅ'বিলাক তুমি কেনেকৈ এডিট কৰা মানে ক'ত কি এডিট কৰা বা কেনেকৈ কি কথা অলপ কৈ দিয়া মই সঁচাকৈ ক'ব গ'লে মই আজিলৈকে ইউটিউবৰ কাৰণে 1 টকা ইনভেষ্ট কৰা নাই তো মই ভিডিঅ' এডিট কৰোঁ কাইন মাষ্টাৰ আৰু এতিয়া বৰ্তমান পাৱাৰ ডিৰেক্টৰ কিবা এটা এপছ ফ্ৰী এপছ তো তাতে এডিট কৰোঁ সেইটো হয় বাৰু গতিকে যদি মানে ইচ্ছা কৰা যায় তেনেহ'লেতো বহুত এনেকুৱা প্লে ষ্টোৰত এপ্লিকেশ্যন আছে চবেই জানা গতিকে তেনেকুৱাৰ পৰা ধুনীয়াকৈ ডাউনলোড কৰি তাৰ পৰা ধুনীয়াকৈ তোমালোকে ইউজ কৰিব পাৰা এতিয়া চোৱা তোমালোকে তুমি যেতিয়া প্ৰথম যেতিয়া ভিডিঅ' দিছিলা বহুতো এনেকুৱা ধৰা তুমি প্ৰথমতে যেতিয়া ভিডিঅ' দিয়া আজি বহুত যদি নিউ ইউটিউবাৰ আছে তেওঁলোকেতো নিশ্চয় জানে যে প্ৰথম কিছুদিনলৈকে কেতিয়াও ভিডিঅ' কেতিয়াও ভিউজ নাহে 2টা ভিউজ আহিব 3টা ভিউজ আহিব কেতিয়াবা যদি বেছিকৈ যদি কাৰোবাক যদি শ্বেয়াৰ কৰা যায় তেতিয়াহ'লে 50টা 100টা তেনেকৈ ভিউজ আহে তোমাৰ ভিডিঅ' মনত আছেনে তোমাৰ যে তোমাৰ ভিডিঅ' প্ৰথমবাৰ কেতিয়া ভাইৰেল হৈছিলে মই একচুৱেলি মই 20টামান ভিডিঅ' দিয়াৰ পিছতহে অলপ ভিউ আহিছিল প্ৰথমতেতো অহাই নাই তো মই সঁচাকৈ ক'ব গ'লে মই ভিউ মই প্ৰথমত যেতিয়া ভিডিঅ' দিছিলোঁ ভিউ যাতে নাহে সেইটোৰ কাৰণে মই ভাবিছিলোঁ যাতে ভিউ নাহে কাৰণ এনেকুৱা ফকটীয়া টাইপৰ আছিল মানে এডিটিং নহয় ভালকৈ কথা ক'ব পৰা নাই তো মই কিহৰ কাৰণে ভিডিঅ' দিছিলোঁ সঁচাকৈ মই নিজৰ ইম্প্ৰুভমেণ্টৰ কাৰণে ভিডিঅ' দিছিলোঁ যাতে অলপ মানে নিজৰ ইম্প্ৰুভমেণ্টো হয় কাৰণ যেতিয়া কেমেৰাৰ আগত ফাৰ্ষ্ট টাইম মই ইউটিউবত যেতিয়া ভিডিঅ' দিছিলোঁ তেতিয়াই ফাৰ্ষ্ট টাইম কেমেৰাৰ আগত মই কথা কৈছিলোঁ তো কেমেৰাৰ আগত কথা ক'বলৈ মই বহুত লাজ কৰি আছিলোঁ তো এনেকৈ কৈ কৈ যাতে নিজৰ অলপ ইম্প্ৰুভমেণ্টটো কৰিব পাৰোঁ তো ইউটিউবত দিছিলোঁ কাৰণ তেতিয়া মই চাব পাৰোঁ মোৰ ভুলবোৰ ক'ত হৈ আছে মই ক'ত ইম্প্ৰুভমেণ্ট কৰিব পাৰোঁ তো মই ভবা নাছিলোঁ যে মানুহে এনেকৈ ভিউ কৰিব মই ভবাই নাছিলোঁ তাৰপিছত এনেকৈ দি থাকোঁতে 20টামান দিয়াৰ পিছত অলপ ভিডিঅ' এটা 3000 নে 4000 ভিউ হৈ গ'ল তাৰপিছৰ পৰা লাহে লাহে ভিউ অহা ষ্টাৰ্ট হৈছে তেনেকৈ দি থাকিলোঁ আৰু তুমি ধৰা এতিয়া ধৰা 20টামান ভিডিঅ' দিছা বুলি কৈছা গতিকে আমাৰ যিমানখিনি নতুন ইউটিউবাৰ আছে তেওঁলোকে এটা বস্তু সঘনাই পায় যে তেওঁলোকে যেতিয়া ধৰক নতুন তোমাৰ যেতিয়া ভিউ ভিডিঅ'বিলাক যেতিয়া দি থাকে তাত যেতিয়া ভিউজ নাহে যথেষ্ট কষ্ট কৰে কষ্ট কৰাৰ ফলত ময়ো এতিয়া বহুত ভিডিঅ' দি আছোঁ কিন্তু মোৰ তাতো তেনেকুৱা বিশেষ ভিউজ নাই গতিকে তেওঁলোকৰ বাবে তুমি কি ক'বা মানে ডিমটিভেট হৈ যোৱা যায় বহুত কেতিয়াবা তোমাৰ যেতিয়া ভিউজটো নাহে ভিউজটো নাহিলে কেতিয়াবা বহুত ডিমটিভেট হৈ যোৱা যায় তাৰপিছত নেকি তোমাৰ নতুনকৈ ভিডিঅ' এটা বনাবলৈ মন নাযায় তোমাৰ হয়তো তেনেকুৱা এটা দিন গৈছিলে গতিকে সেই তেনেকুৱা দিনবিলাক তুমি কেনেকৈ গৈছা বা কেনেকৈ তুমি নতুনকৈ আকৌ ৰিফ্ৰেছ হৈ নতুনকৈ কেনেকৈ আকৌ তুমি ভিডিঅ' এটা দিবলৈ মানে আকৌ ইউটিউবত দিছা একচুৱেলি আপুনি যদি ইউটিউবত আহিছে যে ভিউ পাবলৈ বা হেৰি পাবলৈ ইনকাম কৰিবলৈ তেতিয়াহ'লে আপুনি ডিমটিভেট হ'ব যদি আপুনি আপোনাৰ একচুৱেলি গ'লটো কি আপুনি নিজে ভাল পায় কৰি পেলাই তো ভিউ আহে নাহে তাৰ লগত আপোনাৰ একো কথা নাই আপুনি কামটো এনজয় কৰক আপুনি যদি মই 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 মোৰ এটা ভিউ নাহিলেও মই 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 এটা প্ৰমিচ কৰিছিলোঁ নিজকে যেতিয়া ফাৰ্ষ্ট ভিডিঅ' দিছিলোঁ মই কৈছিলোঁ যদি এটা ভিউ নাহে 1000 ভিডিঅ' মই ইউটিউবত আপলোড কৰিম মোৰ লাইফত ৰেগুলাৰলি কৰিম তো মই মই সেইটো ভবাই নাই যে ভিউ আহিব নাহিব সেইটো আপুনি আপুনি নিজৰ কামক কৈ দিয়া যে কি কৰিলে বস্তুটো মানে ডিমটিভেট নোহোৱাকৈ থাকিব যদি নিজৰ কামক এনজয় কৰিছে তেতিয়াহ'লে আপুনি ৰেগুলাৰলি মানে ৰেগুলাৰিটি মেইনটেইন কৰাটো মোৰ কাৰণে ইউটিউবত
বহুত ডাঙৰ কথা মই মোৰ নিজৰ এক্সপিৰিয়েঞ্চৰ মানে আপুনি ডেইলি দিছে বা এসপ্তাহত দিছে সেই কনচিষ্টেঞ্চিটো ৰাখিব লাগিব ৰাখিব লাগিব তেতিয়া আজি নহয় কালি নিশ্চয় ভিউ আহিব ভিউ আহিবই কাৰণ আপুনি আপোনাৰ এনেকুৱা অডিয়েঞ্চ পাবই আপুনি বিচাৰি উলিয়াব আপোনাক এদিন নহয় এদিন ওলাবই বিচাৰি যোনবিলাক অডিয়েঞ্চে আপোনাৰ ভিডিঅ'টো চাব বিচাৰে অডিয়েঞ্চ পাবই গতিকে সেইটো ৰেগুলাৰ মানে কনচিষ্টেঞ্চিটো ৰাখিব লাগিব আৰু আপুনি অকল যদি ভিউৰ কাৰণে লাগি থাকে যে ভিউ অহা নাই তেতিয়াহ'লে আপুনি অট'মেটিকেলি কি হ'ব ডিম'টিভেট ফিল কৰিব আৰু তেতিয়া নেক্সট ভিডিঅ'টো আপোনাৰ ভাল নহ'ব তো আপুনি ভিউটো নাচাব প্ৰথমতে আপুনি নিজৰ কামক এনজয় আপুনি ভিডিঅ' কিহত বনাইছে ইউটিউবত যিটো কাম আপুনি ভাল লাগে আপোনাৰ যিটো আপুনি যিটো ভাল পায় সেইটোৱে বনাইছে তো আপুনি নিজৰ কামক এনজয় কৰক গতিকে ঠিক তেনেকৈ তোমালোকে গম পালা যে তোমালোকে যিটো টপিক ষ্টাৰ্ট কৰিছা বা যদি তোমালোকে টেকন'লজিৰ ক্ষেত্ৰত বা এণ্টাৰটেইনমেণ্টৰ কিবা যিকোনো ধৰণৰ যদি ভিডিঅ' তোমালোকে টপিক ষ্টাৰ্ট কৰিছা সেই যিটো টপিক আছে সেই টপিকটো তোমালোকে কৰি যোৱাৰ পাছত এদিন নহয় এদিন অট'মেটিকেলি ইউটিউবে তোমালোকক সহায় কৰিব আৰু আমাৰ যিখিনি অসমৰ যিমান যি আছে তেওঁলোকেও যথেষ্ট সহায় কৰিব গতিকে তাৰে আশাত তোমালোকে কনচিষ্টেঞ্চিটো ৰাখি সদায় ভিডিঅ' আপলোড দি গৈ থাকা